সুপ্রভাত, গুড মর্নিং। মই আজি মোৰ ভিডিওটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ, চাই থাককচোন শেষলৈকে ভিডিঅ'টো। অকণমান তললৈ নামি আহিছোঁ, তলতে অকণমান বহোঁ বুলি, আৰু ৰ'দটো অকণমান ওলাইছে, ভিতৰত বহুত ঠাণ্ডা, থাকিব নোৱাৰি এইখিনি সময়ত। তাকে তললৈ নামি আহি আমি অকণমান তলতে এয়া বহিছোঁ, চুংকু আহিছে, এনেকৈ অকণ কথা বতৰা পাতি। এইজনী কলি, তলত আমি কুকুৰ এজনী থাকে, তাকে কলি বুলি কওঁ আৰু তাইক। ওলাই আহিছোঁ, ল'ৰাই ড্ৰাইভ কৰি লৈ আহিছে, আৰু এয়া মানুহ দুনুহ বেছি নাই, ভিৰ ভাৰো নাই বাৰু। যিটো কামৰ উদ্দেশ্য লৈ আমি আহিছোঁ, বেলেগ এটা ভিডিঅ'ত আপোনালোকক জনাম বাৰু, আজি মই ভিডিঅ'টোত নজনাওঁ। আৰু সেয়া গৈ আছোঁ আমি তিনিটা, গৈ পামগৈ আৰু। অকণমান চিটি চেণ্টাৰত সোমালোঁ, ইহঁত দুটা সোমাম বুলি কোৱা দেখি সোমাইছোঁ, একো তেনেকৈ বজাৰ কিবা কৰিম বুলি নহয়, এনেই এপাক সোমাইছোঁ, সিহঁতে কিবা খাব বোলে। তাকে এয়া বস্তুবোৰ দেখিবলৈ বৰ ধুনীয়া লাগে, তেওঁলোকে বৰ ধুনীয়াকৈ সজাই পৰাই থয়। এয়া আমি আহিছোঁ এই ফুড কোৰ্টত, ফুড কোৰ্টত সিহঁতে কিবা খাব, তাকে সিহঁতে বোলে বাৰ্গাৰ সিং খাই বোলে। আহি গ'ল বাৰ্গাৰ সিং, আৰু বাৰ্গাৰ কিংটো নাম শুনিছোঁ, কিন্তু বাৰ্গাৰ সিং শুনা নাছিলোঁ। তাকে মই কৈছোঁ সিহঁতক, বাৰ্গাৰ সিঙৰ ভায়েক নেকি বাৰ্গাৰ কিং, হাঁহিছে সিহঁতে। ইমান কম নামত 49ত বাৰ্গাৰ খালোঁ, বহুত টেষ্টি, খতমে হ'ল আৰু। ওপৰতে অকণমান ঘূৰি এয়া মাৰ্কেটখন ঘূৰিলোঁ, বস্তুবোৰ বৰ ধুনীয়াকৈ সজাই পৰাই থৈছে, ওপৰৰ ষ্টলবিলাক আছে যে তাতে অকণমান সোমাই এয়া ঘূৰিলোঁ, বস্তুবোৰো চালোঁ। আৰু এয়া মই ফ্ৰীতে মাছাজো ল'লোঁ, তেওঁ ক'লে বোলে বাইদেউ চাওক মাছাজ বস্তুটো বৰ ভাল, আপুনি ল'ব পাৰে, অকণমান ফ্ৰীতে মাছাজো কৰি দিলে। ইমান ধুনীয়াকৈ তেওঁ মাছাজটো কৰি দিলে, একদম ৰিলেক্স লাগি গ'ল। আৰু বেছি দাম নহয়, 25ত গোটেই ছেটটো পায়। আৰু মই তেওঁক কৈছোঁ নেক্সট টাইম আহিলে লৈ যাম, আজি মই নিবলৈ অহা নাই, চালোঁ ট্ৰাই কৰি। তাকে ভাল লাগিল, বহুত ভাল লাগিল। এয়া অকণমান ঘূৰিলোঁ গোটেই মাৰ্কেটখনত, মাৰ্কেটখনত ঘূৰি এয়া চালোঁ বস্তুখিনি। এয়া ভেৰাইটি আচাৰ চাওক, ভেৰাইটি আচাৰ, আৰু বৰ ধুনীয়াকৈ সজাই থৈছে এইবিলাক চানা, ধুনীয়াকৈ তেওঁলোকে সজাই পৰাই থৈছে, কিন্তু মই লোৱা নাই, চাইছোঁহে আৰু আজি। আমি ঘৰলৈ ঘূৰি আহি আছোঁ, আমাৰ প্ৰায় কামকেইটা হৈ গ'ল, এতিয়া ঘৰমুৱা হৈছোঁ আৰু। ঘৰলৈ গৈও এই আলহী আছে, ভাত খোৱা আলহী আছে, লৰালৰিকৈ গৈ বনাবগৈ লাগিব, তাকে চাই থাককচোন ভিডিঅ'টো শেষলৈকে। তোমার বার্থডে নাকি?
বাচন ধুই আছো আজি ৰাতিপুৱাৰ পৰা এনেকৈ দিনটো শেষ হৈছে এতিয়া মই ব্যস্ত বাচনখিনি আছিলে তাকে ধুই পখালি লৈছোঁ আৰু ভিডিঅ'টো চাই যদি ভাল লাগে এটা ছাবস্ক্রাইব কৰি দিব আৰু লগতে লাইক কমেন্ট শ্বেয়াৰ এটাও কৰিব আজিলৈ এৰিছোঁ ধন্যবাদ